নমস্কাৰ বন্ধুসকল টেক একাডেমীৰ এটা নতুন সেশনলৈ সকলোকে স্বাগতম আজিৰ এই ভিডিঅ'টোত আমি গুৱাহাটী হাই কোৰ্টৰ জুনিয়ৰ এডমিনিষ্ট্ৰেটিভ এছিষ্টেণ্ট এক্সামৰ বাবে ইম্পৰ্টেণ্ট কিছুমান জুডিচিয়াৰীৰ কুৱেশ্যনৰ ওপৰত ডিছকাশ্যন কৰিম ইণ্ডিয়ান জুডিচিয়াৰীৰ এই সিৰিজটোৰ আজি 5 নম্বৰ ভিডিঅ' হয় মানে পাৰ্ট 5 হয় চাৰিটা ভিডিঅ' অলৰেডি আপলোড কৰা হৈছে য'ত আমি বিভিন্ন ধৰণৰ কুৱেশ্যনছ ডিছকাছ কৰিছোঁ ৰিগাৰ্ডিং দ্য ইণ্ডিয়ান জুডিচিয়েল চিষ্টেম তাতে আমি ফেক্ট বেছড কুৱেশ্যনছো ডিছকাছ কৰিছোঁ কিছুমান ইভেন ইম্পৰ্টেণ্ট আৰ্টিকলছ ৰিটছ এনেকুৱা ধৰণৰ কুৱেশ্যনছো আমি ডিছকাছ কৰিছোঁ কোনোবাই যদিহে আমাৰ আগৰ ভিডিঅ' কেইটা চোৱা নাই এই ইণ্ডিয়ান জুডিচিয়াৰী সিৰিজৰ তেন্তে ভিডিঅ' কেইটা চাই ল'বা কাৰণ গুৱাহাটী হাই কোৰ্টৰ এক্সামবিলাকত আমি দেখিবলৈ পাইছোঁ যে জুডিচিয়াৰী বেছড কুৱেশ্যনছ দেখিবলৈ পোৱা যায় বা জুডিচিয়াৰী হওক বা পলিটিৰ ওপৰতে কুৱেশ্যনছ হওক তেনেকুৱা ধৰণৰ কুৱেশ্যনছ দেখিবলৈ পোৱা যায় সেয়েহে এই সিৰিজটো যথেষ্ট গুৰুত্বপূৰ্ণ হয় আগৰ ভিডিঅ' কেইটা চাই ল'লে তোমালোকৰ এক্সামৰ প্ৰিপাৰেশ্যনত যথেষ্ট সহায় হ'ব আৰু লগতে আপোনালোকৰ কোনোবা যদিহে আমাৰ চেনেললৈ নতুনকৈ আহিছে তেন্তে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু আমাৰ টেলিগ্ৰামৰ গ্ৰুপত জইন কৰিব কাৰণ টেলিগ্ৰামত আমি আমাৰ ভিডিঅ'ৰ আটাইবোৰ কুৱেশ্যন পিডিএফৰ ৰূপত প্ৰভাইড কৰোঁ আৰু তাৰ লগতে আমি টেলিগ্ৰামত কমপ্লিটলি ফ্ৰী অফ কষ্ট মক টেষ্ট প্ৰভাইড কৰি আছোঁ ফৰ দিছ এক্সামিনেশ্যন আৰু আপকামিং যিবিলাক এক্সাম আছে ADRE বা DHS বা আসাম পুলিচ হওক বা টেট হওক সেই সকলোবিলাকৰ বাবে আপোনালোকে আমাৰ টেলিগ্ৰামৰ গ্ৰুপত কিছুমান মক টেষ্ট পেপাৰ্ছ পাই যাব এতিয়া ফৰ দ্য টাইম বিং গুৱাহাটী হাই কোৰ্টৰ মানে মক টেষ্টৰ পেপাৰ দি থকা হৈছে আৰু লগতে আপোনালোকে আমাৰ মেম্বাৰশ্বিপ প্ৰগ্ৰামটো চাব পাৰে ফৰ সাম এডিশ্যনেল বেনিফিটছ ফৰ সাম এক্সক্লুজিভ বেনিফিটছ আৰু তাৰ লগতে আমি যোৱাকালি অৰ্থাৎ 19 নৱেম্বৰত এটা পোল ষ্টাৰ্ট কৰিছোঁ আমাৰ টেলিগ্ৰামৰ গ্ৰুপত আৰু আজি 20 নৱেম্বৰৰ দিনাখন সেই পোলটো ইউটিউবতো আৰম্ভ কৰা হৈছে সেই পোলটো হৈছে এবাউট আ পেইড কোৰ্ছ এটা পেইড কোৰ্ছৰ বিষয়ে সেই পোলটো কৰা হৈছে য'ত আমি মানে আপোনালোকৰ অপিনিয়ন বিচাৰিছোঁ অন আ পেইড কোৰ্ছ এটা পেইড ক্ৰেছ কোৰ্ছ ষ্টাৰ্ট কৰাৰ কথা আমি ভাবিছোঁ আৰু তাত আপোনালোকে নিজৰ অপিনিয়ন দিয়াটো যথেষ্ট গুৰুত্বপূৰ্ণ কাৰণ আপোনালোকৰ অপিনিয়নৰ ওপৰত বেছ কৰিয়ে আমি সেই কোৰ্ছটো ষ্টাৰ্ট কৰিম সো ডু টেক পাৰ্ট ইন দ্য পোল লাগিলে এইটো ইউটিউবতে হওক বা টেলিগ্ৰামতে হওক আপোনাৰ নিজৰ অপিনিয়নটো দিয়ক যাতে আমি আমাৰ ডিচিশ্যনটো ভাল ধৰণে ল'ব পাৰোঁ বাকি এতিয়া যথেষ্ট কথা পতা হ'ল আমি আজিৰ প্ৰথমটো প্ৰশ্ন লৈ যাওঁ আমাৰ আগৰ যেটো ইণ্ডিয়ান জুডিচিয়াৰীৰ ভিডিঅ' আছিলে মানে পাৰ্ট 4 আছিলে সেই পাৰ্ট 4ত এটা লাষ্ট কুৱেশ্যন যেটো আছিলে হেতু মই আপোনালোকৰ বাবে আগবঢ়াইছিলোঁ আৰু তাৰ আনসাৰত আপোনালোকে আমাক কমেন্টছত জনাইছে আনসাৰছ ম্যাক্সিমাম কাৰেক্টে আছে এইটোৱে আছিলে সেই কুৱেশ্যনটো সো এতিয়া আমি ইয়াৰ যেটো কাৰেক্ট আনসাৰ হয় আনসাৰটো এবাৰ চাই লম কুৱেশ্যনটোত কি সুধিছে চোৱা দ্য টাৰ্ম কোৰ্ট অফ ৰেকৰ্ড ৰেফাৰ্ছ টু কোৰ্ট অফ ৰেকৰ্ড বুলি ক'লে আমি কোনটো কোৰ্টক বুজো সুধিছে অপচন আছে হাই কোৰ্ট ডিস্ট্ৰিক্ট কোৰ্টছ সুপ্ৰিম কোৰ্ট আৰু নান অফ দ্য এবভ এটা আমাৰ কাৰেক্ট অপচনটো হয় অপচন সি দ্যাট ইজ সুপ্ৰিম কোৰ্ট ঠিক আছে লগতে মই এখিনিতে আৰ্টিকলটো মেনশন কৰি দিছো আৰ্টিকল 129 হা Article 129 of the Indian Constitution recognizes the Supreme Court as the court of record ঠিক আছে এই আৰ্টিকলটো তোমালোকে যদি পঢ়া ইয়াৰ বিষয়ে ভাল ধৰণে জানিব পাৰিবা এই আৰ্টিকলতে মেনশন কৰা আছে বা অভিহিত কৰা হৈছে সুপ্ৰিম কোৰ্টক এজ কোৰ্ট অফ ৰেকৰ্ড বাকি এতিয়া আজিৰ প্ৰথম প্ৰশ্ন লৈ যাওঁ আগৰ ভিডিঅ'ৰ যি পেন্ডিং কুৱেশ্যন আছিল হেতুটো আমি ডিসকাস কৰি ললো এতিয়া আজিৰ প্ৰথমটো কুৱেশ্যন কি কৈছে which of the following states is not governed by the 6th schedule of the Indian Constitution ভাৰতীয় সংবিধানৰ যি 6th schedule আছে এই 6th scheduleৰ আন্ডাৰত তলত থকা কোনখন ষ্টেট নপৰে ইয়াতে আমাৰ গোটেই চাৰিটা অপচনতে আমাৰ কিছুমান নৰ্থ ইষ্টাৰ্ণ ষ্টেটছ দিছে আৰু তাৰ ভিতৰত কোনোবা এটা 6th scheduleৰ আন্ডাৰত নাহে সো ইয়াতে কোনটো অপচন কাৰেক্ট হয় আমাক সুধিছে অপচন আছে অৰুণাচল প্ৰদেশ আসাম মিজোৰাম এণ্ড ত্ৰিপুৰা এই চাৰিটা অপচনৰ ভিতৰত আমাৰ কাৰেক্ট অপচনটো হয় অপচন এ ঠিক আছে অৰুণাচল প্ৰদেশ 6th scheduleৰ আন্ডাৰত নাহে নেক্সট কুৱেশ্যনলৈ যদি আমি যাওঁ নেক্সট কুৱেশ্যনত কি কৈছে which of the following comes under the concurrent লিষ্টৰ আন্ডাৰত কোনটো তলত থকা কোনটো ডিপাৰ্টমেন্ট আহে ইয়াতে আমি লিষ্টৰ কথা যদি কওঁ আমাৰ মেইনলি তিনটা লিষ্ট আছে আপোনালোকে সকলোৱে জানে ইউনিয়ন লিষ্ট ষ্টেট লিষ্ট কনকাৰেন্ট লিষ্ট হয়নে এতিয়া ইয়াৰ যদি আমি গুটেই কেটা অপচন যদি চাবলৈ যাওঁ ডিফেন্সটো কি হয় ডিফেন্সটো আমাৰ আহে মানে ইউনিয়ন লিষ্টত আৰু সেকেন্ডলি ফৰেষ্ট এটো আমাৰ কাৰেক্ট অপচনো হয় ঠিক আছে ফৰেষ্ট টু কনকাৰেন্ট লিষ্টৰ আন্ডাৰত পৰে পুলিশ টু ইভেন ষ্টেট লিষ্টতে আহি যায় পুলিশ এতিয়া ফৰেষ্ট বা ধৰি লোৱা এডুকেশ্যন তাৰ পিছতে এনেকুৱা এনিমেল ক্ৰুৱেলটি মানে প্ৰিভেনশন অফ এনিমেল ক্ৰুৱেলটি এনেকুৱা ধৰণৰ যিবিলাক ডিপাৰ্টমেন্টছ আছে বা যিবিলাক টপিকস আছে এই টপিকস বিলাক কনকাৰেন্ট লিষ্টৰ আন্ডাৰত আহে মনত ৰাখিবা এই লিষ্ট কেইটা এবাৰ বিফৰ এক্সাম ভাল ধৰণে চাই লবা কোনটো
মানে টপিক কোনটো ডিপাৰ্টমেণ্ট বা কোনটো বস্তু কোনখিনি টপিকছ মানে ইয়াৰ আণ্ডাৰত পৰে ষ্টেট লিষ্টত পৰে কোনখিনি ইউনিয়ন লিষ্টত পৰে কোনখিনি কনকাৰেণ্ট লিষ্টত পৰে বিভিন্ন এক্সামত ফ্ৰম টাইম টু টাইম এনেকুৱা ধৰণৰ কুৱেশ্যনছ সুধি থকা দেখা যায় চ' হাইকোৰ্টৰ এক্সামতো আগত সুধি গৈছে এইটো এক্সামতো হয়তো সুধিব পাৰে ঠিক আছে নেক্সট কুৱেশ্যন আহিলে এবাউট এন আৰ্টিকল তো আৰ্টিকলটো কি হয় আৰ্টিকলটো হৈছে আৰ্টিকল 243C তো আমাক ইয়াত কি সুধিছে হোৱাট ডাজ আৰ্টিকল 243C ডিলছ উইথ অপশ্যনছ আছে provision for early childhood care and education to children below the age of 6 years name the territory of union name the territory of the union next ahile protection of life and personal liberty aru ekebare hekhot ahile composition of panchayats etia ekhinite eta kotha monot rakhiba whenever you see article 243 Article 243 পৰা Article 243O লৈকে গুটেখিনি আৰ্টিকল আহে আমাৰ পঞ্চায়তৰ কাৰণে ঠিক আছে তাতে পঞ্চায়তৰ ডেফিনিশন পঞ্চায়তটো কি হয় যি আমাৰ ৰুৰেল সেলফ গভৰ্নমেন্ট পঞ্চায়তক ৰুৰেল সেলফ গভৰ্নমেন্ট বুলি ৰিকগনাইজ কৰিছে এই আৰ্টিকল 243 টোৱে আৰু আৰ্টিকল 243 গুটেখিনি বস্তু পঞ্চায়তৰ লগত ৰিলেটেড হয় লাগিলে হেতু পঞ্চায়তৰ ফৰ্মেশন হওক ডেফিনিশন হওক বা এনিথিং ৰিলেটেড টু পঞ্চায়ত হ'ব পাৰে সো ইয়াতে আমাক সুধিছে আৰ্টিকল 243C ৰ বিষয়ে সো ইটস নট এন এক্সেপশন সো সেমে হ'ব কম্পোজিশন অফ দা পঞ্চায়ত যি আমাৰ গাঁও পঞ্চায়ত আছে গাঁও পঞ্চায়তৰ কম্পোজিশনৰ বিষয়ে আৰ্টিকল 243C এ আমাক জানিব দিয়ে নেক্সট আহিলে apart from 22 scheduled languages in the constitution of India which other two languages have been recognized by Sahitya Academy এতিয়া সাহিত্য একাডেমি এৱাৰ্ডৰ বিষয়টো সবে জানা সাহিত্য একাডেমি এৱাৰ্ডৰ ওপৰত আমাৰ গুৱাহাটী হাই কোৰ্টৰ এক্সামত কুৱেশ্যনো আহে ইভেন আসামি সেকশনতো কুৱেশ্যন আহে যে মানে ইমান চনৰ সাহিত্য একাডেমি বঁটা কোনে পাইছে এতিয়া আমাৰ ভাৰতৰ যি কনস্টিটিউশনত এই 22টা শিডিউল ল্যাঙ্গুৱেজেস আছে সেই গুটে 22টাৰ ওপৰত সাহিত্য একাডেমিয়ে এৱাৰ্ডটো দিয়ে তাৰ লগতে আৰু দুটা এডিশনাল ল্যাঙ্গুৱেজেস আছে মানে টোটাল সাহিত্য একাডেমিয়ে 24টা ল্যাঙ্গুৱেজেসত এৱাৰ্ডস মানে প্ৰভাইড কৰে বা দিয়ে ইয়াতে সেই দুটা এডিশনাল ল্যাঙ্গুৱেজেস কি হয় আমাক সুধিছে সো অপশনস আছে ৰাজস্থানী এণ্ড ইংলিশ এণ্ড পালি হৰিয়ানবি এণ্ড পাঞ্জাবী প্ৰাকৃত এণ্ড ৰাজস্থানী ইয়াতে আমাৰ কাৰেক্ট অপশনটো হয় অপশন এ ঠিক আছে ৰাজস্থানী এণ্ড ইংলিশ to যদিও the most used language হয় যিকোনো অফিশিয়াল ওয়ার্ক হোক বা বিভিন্ন ক্ষেত্ৰত ইংলিশ to the most used language হয় but still it is not a scheduled language ঠিক আছে ইংলিশ to scheduled language নহয় মনত ৰাখিবা কেতিয়াবা এনেকেও মানে কোৱেশ্চন আহিব পাৰে যে which of the following is not a scheduled language of the constitution of India তো তেনেকে তাতে যদি ইংলিশ দিয়ে আমি কি হ'ব ইংলিশটো তো আমি মানে শিডিউল হয় বুলিয়ে ভাবিম নহয় নে যি সকলে সেই মানে কি কয় সেই কনফিউজনটো লৈ আসা মনত ৰাখিবা ইংলিশ ইজ নট আ শিডিউলড ল্যাঙ্গুৱেজ নেক্সট আহিলে which is the first Indian state to ratify the GST constitution amendment bill recently passed by the Parliament of India not recently বাৰু GST আজি ভালেমান দিন হৈ গল আমাৰ ভালেমান বছৰে হৈ গল তো GST প্ৰথম মানে অফিশিয়ালি লাগু কৰা প্ৰথম অফিশিয়ালি মানে এপ্লাই কৰা স্টেট কোনখন হয় সুধিছে অপশন আছে মেঘালয় অৰুণাচল প্ৰদেশ আসাম আৰু ওয়েস্ট বেংগল তে আমাৰ কাৰেক্ট অপশনটো হ'ব অপশন সি ঠিক আছে অসম আছিল প্ৰথমখন স্টেট যোনে নেকি GST কনস্টিটিউশন এমেন্ডমেন্ট এক্টক ৰেটিফাই কৰিছিল এখিনতে আপোনালোকৰ বাবে মই এটা কোৱেশ্চন দিম do let us know in the comments the answer ha ইয়াত জি GST কনস্টিটিউশন এমেন্ডমেন্ট বিল হয় সেই বিলখন কোনটো ইয়াৰত ইন্ট্ৰোডিউস কৰা হৈছিল ঠিক আছে কোনটো ইয়াৰত GST কনস্টিটিউশন এমেন্ডমেন্ট বিল ইন্ট্ৰোডিউস কৰা হৈছিল পাৰ্লিয়ামেন্টত ঠিক আছে এটো আপোনালোকে আমাক আনসাৰ জনাব কমেন্টত বা আনসাৰটো কমেন্টত নিদিলে একো ডাঙৰ কথা নহয় আপোনালোকে এই কোৱেশ্চনটো এট লিষ্ট জানি থব মানে ইয়াৰ লগত এটা ৰিলেটেড ইনফৰমেশন হয় সো যদি হে আনসাৰ কোনোবাই মানে কমেন্টত টাইপ কৰি থাকিব এলাহ লাগে একো নাই নকৰিলেও হ'ব কমেন্টত মানে টাইপ বাস নিজে জানি থবা ঠিক আছে এনেকুৱা ধৰণৰ কোৱেশ্চনস বিলাক প্ৰায়ে খুধে হেহে এটো জানি থোৱাটো দৰকাৰী নেক্সট আহিলে which of the following is related to 24th constitutional amendment bill sorry not 24th 124th so 124 নম্বৰ যি constitutional amendment bill আছিল যেটো অলৰেডি act বনি গৈছে
সেই বিলত কি মানে অনা হৈছিলে বা কি নতুনত্ব অনা হৈছিলে সেই বিলত কি বস্তু নতুনকৈ এড কৰা হৈছিলে অপশনস আছে ৰাইট টু ফ্ৰী এণ্ড কম্পালসৰি এডুকেশ্যন টিল দ্য এজ অফ 14 নেশ্যনেল কমিশ্যন ফৰ বেকৱাৰ্ড ক্লাছেছ GST bill 10% reservation to economically weaker sections in the general category so এই 124th constitutional amendment bill আছিলে ইয়াক ইন্ট্ৰোডিউস কৰা হৈছিলে ইন দা ইয়াৰ 2019 চনত এই constitutional amendment bill খন মানে প্ৰপ'জ কৰা হৈছিলে বা ইন্ট্ৰোডিউস কৰা হৈছিলে আৰু এই বিলখনত নতুনকৈ এটা বস্তু এড কৰা হৈছিলে তো কি হয় হেতু হয় ৰিজাৰ্ভেশন ফৰ দা জেনাৰেল পিপল জেনাৰেল ক্যাটেগৰীৰ যি সকল লোক আছে হে জেনাৰেল ক্যাটেগৰীৰ লোকসকলৰ বাবে যি ৰিজাৰ্ভেশন আছে কোনো ধৰণৰ ৰিজাৰ্ভেশন আগতে নাছিলে আনৰিজাৰ্ভ ক্যাটেগৰী আছিলে বাট তাতে এটা নতুন সেকশন এড কৰি দিলে EWS ইকনমিক্যালি উইকাৰ সেকশন হে ইকনমিক্যালি উইকাৰ সেকশনৰ আন্ডাৰত জেনাৰেল ক্যাটেগৰী লোক যি সকলৰ আৰ্থিক মানে অৱস্থা বা ঘৰৰ মানে ইয়াৰলি যেটো এনুৱেল ইনকাম হে এনুৱেল ইনকামটো এটা certain limit লকে হলে বা যি সকল লোক ইকনমিক্যালি অলপ উইকাৰ হয় সেই জেনাৰেল ক্যাটেগৰীৰ লোকসকলৰ বাবে এটা স্পেশাল ৰিজাৰ্ভেশন আনিছিলে অফ 10% ঠিক আছে সো আমাৰ কাৰেক্ট অপশনটো হয় এটো অপশন ডি 10% ৰিজাৰ্ভেশন টু ইকনমিক্যালি উইকাৰ সেকশনস ইন দ্য জেনাৰেল ক্যাটেগৰী যেটো বৰ্তমান আমাৰ ষ্টেট গভৰ্ণমেণ্টটো নাই বাৰু কিন্তু সেন্ট্ৰেল গভৰ্ণমেণ্টৰ যিবিলাক জব আছে সেই আটাইবোৰ জবতে এই EWS ক্যাটেগৰীটো अवेलेबल আছে ইভেন ৰেলৱে ফৰ্ম ফিল আপ বৰ্তমান চলি আছে আজি 20th November and it's also the last date for the NTPC graduate post जो কোনোবাই যদি এপ্লাই কৰা নাই এপ্লাই কৰি লবা ৰাতি 12টা মানলৈকে আছে সাগে মই শিওর নহয় হা টাইমটোৰ কথা কিন্তু মানে আজি লাষ্ট ডেট হয় Next ahile which court has the power to declare a law unconstitutional etia jetia kunuba eta bostu as a bill mane parliament propose kora hoy tar pisote tak pisoloi goi hi eta law boni jay ba eta act boni jay hoyne so hey jikunu eta law jodi mane নসাত কৰিব হয় যিকোনো এটা লক যদি আতৰাব হয় সেই লটোক আতৰাবৰ বাবে ৰিমুভ কৰিবৰ বাবে কাৰ ওচৰত এই পাৱাৰটো আছে আমাৰ অপশনজত আছে হাই কোৰ্ট সুপ্ৰিম কোৰ্ট ডিস্ট্ৰিক্ট কোৰ্ট আৰু লোক আদালত এতিয়া লোক ইয়াতে আমাৰ কাৰেক্ট অপশন কোনটো হ'ব দ্য কাৰেক্ট অপশন ইজ দ্য সুপ্ৰিম কোৰ্ট অফ ইণ্ডিয়া ঠিক আছে সুপ্ৰিম কোৰ্টৰ ওচৰতে এই পাৱাৰটো আছে টু ডিক্লেয়াৰ এনি ল নাল অৰ ভইড ঠিক আছে বা আনকনস্টিটিউশনাল হা যিকোনো এটা লক তুমি মানে ভয়েড কৰিবৰ বাবে যিকোনো এটা লক তুমি আনকনস্টিটিউশনাল কৰিবৰ বাবে যেটো পাৱাৰ হয় সেই পাৱাৰটো কেৱল সুপ্ৰিম কোৰ্টৰ ওচৰত আছে নেক্সট আহিলে আন্ডাৰ হুইচ এক্ট ডু লোক আদালতস ফাংশন লোক আদালত যেটো লোক আদালতৰ কোৱেশ্চনস আমি আগতো কৰিছো আই গেছ মোৰ যিমানটো মনত আছে এই কোৱেশ্চনটো কৰা নাই কিন্তু বেলেগ কিবা কোৱেশ্চন আমি লোক আদালতৰ ওপৰত আগে কৰিছো তো লোক আদালতে তলত দিয়া কোনটো এক্টৰ আন্ডাৰত কাম কৰে খুদিছে অপশনস আছে ইণ্ডিয়ানছ এভিডেন্স এক্ট 1872 the legal services authorities act 1987 the code of criminal procedure 1973 আৰু অবশেষত আছে the constitution of india এটো লোক আদালতটো মানে constitution of india আন্ডাৰত নাহে ই আহে কাৰ আন্ডাৰত the legal services authorities act 1987 or the act আছিল এই এক্টৰ আন্ডাৰতে লোক আদালতে ফাংশন কৰে নেক্সট কোৱেশ্চন লৈ আমি যাও নেক্সট কোৱেশ্চন আহিলে কি to be appointed as a judge of supreme court a person should have been an advocate of a high court for at least -years so আগৰ ভিডিও এটাত আমি ডিসকাস কৰিছিলো যে কেনে ধৰণে এজন ব্যক্তিক এজন মানে কোৰ্টৰ এডভোকেটক এজন হাই কোৰ্টৰ এডভোকেটক নি সুপ্ৰিম কোৰ্টৰ মানে জাজ বনাই দিয়া হৈছিল উইদাউট এনি এক্সপেৰিয়েন্স of being a judge in a high court হাই কোৰ্টৰ জাজ নোহোৱাকৈ এজন ব্যক্তিক নি বনোৱা হৈছিল সুপ্ৰিম কোৰ্টৰ জাজ হয়নে তেওঁ এডভোকেট হিচাপে কাম কৰি আছিল আগতে সো ইয়াতে আমাক খুদিছে যে মিনিমাম কিমান বছৰ হাই কোৰ্টৰ এডভোকেট হিচাপে কাম কৰিব লাগিব সুপ্ৰিম কোৰ্টৰ জাজ হ'বৰ বাবে এটো কেৱল হাই কোৰ্টেই নহয় ইয়াতে হাই কোৰ্টৰ জেগাত যদি সুপ্ৰিম কোৰ্টো আহে সেই যেটো মিনিমাম ইয়াৰ্ছৰ যেটো মানে কি কয় মিনিমাম ইয়াৰ্ছৰ যেটো কথা হয় হেতু সেম হয় whether he is working in a high court or in the supreme court of india দুইটা ঠাইতে
এজন এডভোকেটে মিনিমাম 10 years কাম কৰিব লাগিব মিনিমাম 10 years এজ এন এডভোকেট কাম কৰিব লাগিব তাৰ পিছত তেওঁ এবল হয় বা তেওঁ মানে এলিজিবল হয় টু বি আ জাজ অফ দ্য সুপ্ৰিম কোৰ্ট ঠিক আছে সো ইয়াতে আমাৰ অপচনস আছিল 5 10 15 আৰু 20 তো আউট অফ দ্য 4 অপচনস আমাৰ কাৰেক্ট অপচনটো হ'ব অপচন বি যিকোনো এজন এডভোকেটে এট লিষ্ট 10 বছৰ as an advocate in high court or supreme court কাম কৰিব লাগিব to become a supreme court judge next ahile who is appointed as an ad hoc judge of the supreme court etia ekhinite ei ad hoc word to bohutor babe hoyto notunu hobo pare ba bohote hoyto age hunisa but exact meaning to najana ad hoc or jodi ekebare literal meaning ko ami tetia hole for a reason or for a purpose মানে ধৰি লোৱা কিবা এটা কামৰ বাবে যেতিয়া এটা কমিটি বনোৱা হয় বা কিবা মানে এজন মানুহক কিবা এটা স্পেসিফিক কামৰ বাবে দায়িত্ব দি ৰখা হয় তাক কোৱা হয় এড হক বুলি যেনে কি এড হক কমিটিজ থাকে এড হক কমিটিজ মানে কি এড হক কমিটি মানে এটা স্পেসিফিক পারপাসৰ বাবে এখন কমিটি বনোৱা হৈছে এই কমিটিৰ মূল কামটো হৈছে কি এই যেটো মানে কিবা এটা কাম তেওঁলোকক দিয়া হৈছে সেই কামটো কমপ্লিট কৰা ঠিক আছে যেনে কি এতিয়া আমি যদি এসআইটিৰ কথা কওঁ আমাৰ সকলোৰে মৰমৰ জুবিন গাৰ্গৰ ডেথৰ যি ইনভেষ্টিগেশন চলি আছে তাৰ বাবে এটা স্পেশাল ইনভেষ্টিগেশন টিম ফৰ্ম কৰিছে আমাৰ ষ্টেট গৱৰ্ণমেণ্টে ৰাইট এই ষ্টেট গৱৰ্ণমেণ্টৰ যেটো টিম আছে সেই টিমটো যেটো ফৰ্ম কৰিছে সেই টিমটোৰ বৰ্তমান মূল পাৰপাস কি তো मतलब to জুবিন মানে to give justice to জুবিন গাৰ্গ হয়নে জুবিন গাৰ্গক জাস্টিস দিবৰ বাবে সেই এসআইটি খন ফৰ্ম কৰা হৈছে এতিয়া সেই এসআইটি খনক আমি এড হক এসআইটি বুলি ক'ব পাৰো এবা এড হক কমিটি বুলি ক'ব পাৰো কাৰণ এটা পাৰপাস আগত ৰাখি সেই স্পেশাল ইনভেষ্টিগেশন টিমটো ফৰ্ম কৰা হৈছে সো এতিয়া আমি আহিলো কোৱেশ্চনলৈ কি কৈছে এড হক জাজ হিচাপে সুপ্ৰিম কোৰ্টৰ এড হক জাজ হিচাপে কাক এপইন্ট কৰিব পাৰি So options are ase amar a retired judge of Supreme Court, a sitting judge of a high court, duly qualified for appointment as a Supreme Court judge, an acting judge of the Supreme Court, and a person fully qualified for appointment as a judge of the Supreme Court. So a চাৰিটা অপচনৰ ভিতৰত আমাৰ কাৰেক্ট অপচনটো হ'ব অপচন বি that is a sitting judge of a high court duly qualified for appointment as a Supreme Court judge. ঠিক আছে That will be our correct option. Here, pisor question to loi jao. Pisor question to ki hudise? Pisor question to hudise je who was the first woman judge of the International Court of Justice? GICJ ase International Court of Justice ase. Tar prothom goraki mohila judge, prothom goraki lady judge kun hoy amak hudise? আমাৰ চাৰিটা অপচন ইয়াতে দিয়া আছে আৰু অপচন কিটাৰ লগতে মই স্টেটস কিটাও মানে সৰি নট স্টেটস কান্ট্ৰিজ কিটাও মেনশন কৰি দিছো যাতে কান্ট্ৰি কেটেবা খুদি দিলে যাতে একো দিগদাৰ নহয় আৰু এই চাৰিটা অপচনৰ ভিতৰত আমাৰ কাৰেক্ট অপচনটো হ'ব অপচন এ ঠিক আছে ডেম ৰজেলিন হিগিন্স তো she was from United Kingdom and she was the first woman judge of the International Court of Justice next tahile Bharatiya Nyay Sanhita এতিয়া ভাৰতীয় ন্যায় সংহিতা তো কি হয় হি ৰিপ্লেস কৰিছে কাক আইপিসি মানে কি ইন্ডিয়ান পিনাল কোড তো ইন্ডিয়ান পিনাল কোডক মানে ৰিপ্লেস কৰিছে লগতে মই ইয়াৰ গিটাও দিয়ে দিছো 1860 আৰু 2023 তো 1860 ফৰ্ম হৈছিল আইপিসি আৰু হে আইপিসিক ৰিপ্লেস কৰি বৰ্তমান আহিছে ভাৰতীয় ন্যায় সংহিতা তো এই বিএনএসজি আছে ভাৰতীয় ন্যায় সংহিতা ই কেতিয়াৰ পৰা মানে officially replaced korile so the question is the Bharatiya Nyaya Sanhita 2023 officially replaced the Indian Penal Code on which date etia yat likha ase 2023 hoine is audio 2023 mane ki koy 2023 pass hoi goisile it was passed on 21 December 2024 in the parliament thik ase parliament pass hoisile 21 December aru tar pisote 25 December 2024 ই জি প্ৰেসিডেন্টৰ মানে এপ্ৰুভেল লাগে প্ৰেসিডেন্টৰ এসেন্ট লাগে হে এসেন্টটো পাবলৈ মানে কি কয় সামৰ্থ্য হৈছিল এতিয়া আমাক কি হলিছে আমাক হলিছে যে কেতিয়াৰ পৰা অফিচিয়ালি ৰিপ্লেস কৰিছিল মানে কেতিয়াৰ পৰা ই অফিচিয়ালি এপ্লিকেবল হৈছিল সো ডেটস আমাক চাৰিটা দি দিছে 1st January 2024 15th August 2024 1st July 2024 और 30th September 2024 এই চাৰিটা অপচনৰ ভিতৰত আমাৰ কাৰেক্ট অপচনটো হয় অপচন সি that is 1st July 2024 ৰ 1st July পৰা যি ভাৰতীয় ন্যায় সংহিতা আছে এই ন্যায় সংহিতা অফিচিয়ালি এপ্লিকেবল হৈছিল
নেক্সট কুৱেশ্যনলৈ যাওঁ নেক্সট কুৱেশ্যনটো আকৌ ভাৰতীয় ন্যায় সংহিতাৰ ওপৰতে আছে ভাৰতীয় ন্যায় সংহিতাটো বহুত বেছি পুৰণা টপিক নহয় ঠিক আছে আৰু মানে যেহেতু গুৱাহাটী হাইকোৰ্টৰ এক্সাম হয় তো কোৰ্টৰ এক্সামত এনেকুৱা ধৰণৰ কুৱেশ্যনবিলাক প্ৰায়ে আহি থাকে তো তোমালোকে চেষ্টা কৰিবা অলপ ভাৰতীয় ন্যায় সংহিতাৰ বিষয়ে আৰু অলপ ডিপ পঢ়িবৰ বাবে ইয়াতে আজিতো মই দুটা কুৱেশ্যন ইয়াতে এড কৰিছোৱেই আৰু আপকামিং যিবিলাক ভিডিঅ'জ থাকিব তাতো মই চেষ্টা কৰিম ভাৰতীয় ন্যায় সংহিতাৰ আৰু কিছুমান মানে কুৱেশ্যনছ এড কৰিবৰ বাবে কিন্তু নিজৰ ফালৰ পৰা এবাৰ ভাল ধৰণে বিএনএছৰ বিষয়ে পঢ়ি ল'বা ঠিক আছে তাৰমানে এইটো নহয় আৰু যে একেবাৰে ইন ডেপথ পঢ়িব লাগে বাট যিবিলাক ফেক্টছ থাকে যিবিলাক মানে বিএনএছ ৰিলেটেড ফেক্টছ থাকে সেই ফেক্টছবিলাক ভাল ধৰণে পঢ়ি ল'বা ইয়াত আমাক কি সুধিছে এইটো কুৱেশ্যনত হাউ মেনি ছেকশ্যনছ ডাজ দ্য ভাৰতীয় ন্যায় সংহিতা 2023 কণ্টেইন 2023 যি ভাৰতীয় ন্যায় সংহিতা আছে তাত টোটেল কিমানটা ছেকশ্যন আছে সুধিছে অপশ্যনছ আছে 356 357 358 আৰু 359 সো ইয়াতে আমাৰ কাৰেক্ট অপশ্যনটো হয় অপশ্যন সি দ্যাট ইজ 358 টা ছেকশ্যন আছে এণ্ড there are 20 chapters 20 ta chapters ase 358 sections and 20 chapters মনত ৰাখি লবা ঠিক আছে আৰু কিবা কিবি ইয়াৰ লগত যদি ৰিলেটেড বিএনএছৰ লগত ৰিলেটেড তোমালোকে কোৱেশ্চনছ পোৱা তেন্তে ভাল ধৰণে চাই লবা ভাল ধৰণে পঢ়ি লবা নেক্সট আহিলে a resolution passed by the parliament for removing a judge of the Supreme Court has to be investigated by a committee comprising of এতিয়া সুপ্ৰিম কোৰ্টৰ এজন জাজক যদি ৰিমুভ কৰিব থাকে এজন জাজক যদি আঁতৰাব থাকে তেন্তে হেতু এনেকুৱা নহয় যে মানে চিফ জাস্টিসে তেওঁক বুলে ইউ আৰ ফায়াৰ্ড বুলি আঁতৰাই দিলে হেতু নহয় ঠিক আছে ইয়াতে কি হয় পাৰ্লিয়ামেন্টত প্ৰথমতে প্ৰপ'জাল উঠে আৰু পাৰ্লিয়ামেন্টৰ সেই প্ৰপ'জাল মানে কোনোবাই গৈ দিব লাগিব যে ডিউ টু দিস ৰিজন মানে এখেতক মানে ৰিমুভ কৰিব লাগে আৰু তাৰ পিছত সেই যি মানে প্ৰপ'জাল থাকে প্ৰপ'জালৰ ওপৰত ডিবেট এণ্ড অল হৈ মেলি লাষ্টত যদি আফটাৰ ভোটিং যদি হি পাস হয় তেতিয়া হলে কি হ'ব যিবিলাক এলিগেশন তেওঁৰ ওপৰত লগোৱা হৈছে বা মানে সুপ্ৰিম কোৰ্টৰ জাজজনৰ ওপৰত লগোৱা হৈছে সেই এলিগেশন বিলাক ভাল ধৰণে নিৰীক্ষণ কৰিবৰ বাবে এটা কমিটি বনোৱা হয় আৰু সেই কমিটিটো কেইজন মানুহৰ থাকে বা কাৰ কাৰ থাকে আমাক সুধিছে সো অপচন আছে 2 জাজেস অফ সুপ্ৰিম কোৰ্ট sorry option 1 and 2 are the same option 1 and 2 দুইটা same হৈ গল thankfully এটাও বাৰু আমাৰ কাৰেক্ট অপচন নহয় so first option asile amar 2 judges of supreme court tar pisot ase 2 judges of supreme court and a legal luminary tar pasot ahile chief justice of supreme court and 2 judges of the supreme court so yate amar correct option to hobo option c that is 2 judges of supreme court and a legal luminary mane ki enekwa ejon jurist boli koba para ba ejon enekwa manu jar neki ei judiciary field tut bahut beshi experienced ase thik ase next question aloi jao next question ot ki hudise in which country all courts including all levels of the state courts have the power of judicial review amar options ot ase India Switzerland America aru Australia এই কোৱেশ্চনটো আমাৰ আজিৰ ভিডিঅ'ৰ শেষ প্ৰশ্ন হয় যেটো মই আপোনালোকৰ বাবে আগবঢ়াব বিচাৰিছো আপোনালোকে তো জানেই যে আমি আমাৰ ভিডিঅ'ৰ শেষৰটো প্ৰশ্ন আপোনালোকৰ বাবে আগবঢ়াই দিও আৰু আপোনালোকে আমাক কমেন্টছত ইয়াৰ আনসাৰ জনাই আমাৰ যি আপকামিং ভিডিঅ' আছে সেই আপকামিং ভিডিঅ'ত ইয়াৰ কাৰেক্ট আনসাৰটো ডিসকাস কৰা হ'ব মই এবাৰ অকনমান দেৰি কাৰণে বোৰ্ডখনৰ পৰা আঁতৰি দিছো আপোনালোকে কোৱেশ্চনটো ভাল ধৰণে চাই ল'ব পাৰে কোৱেশ্চনটো ভাল ধৰণে চাই মনত ৰাখি লওক কোনোবাই যদি স্ক্ৰিনশ্বট কৰি ৰাখিব বিচাৰে কোৱেশ্চনটো ৰাখি ল'ব পাৰে বা এনে ধৰণে নাৰাখিলেও আপোনালোকে পিছত পিডিএফৰ ৰূপত কোৱেশ্চনটো পায়ে যাব আমাৰ টেলিগ্ৰাম গ্ৰুপত বাকি এই কোৱেশ্চনটোৰ আনসাৰ আমাক জনাওক কমেন্টছত কাৰেক্ট আনসাৰটো আমি নেক্সট ভিডিঅ'ত ডিসকাস কৰিম আশা কৰো ভিডিঅ'টো আপোনালোকে চাই ভাল পালে ই আপোনালোকৰ বাবে সহায়কৰ নিশ্চয়কৈ হ'ব আৰু যদিহে ভিডিঅ'টো চাই ভাল পাইছে তেন্তে এটা লাইক কৰিব আপোনাৰ ফ্ৰেণ্ডৰ লগত শ্বেয়াৰ কৰিব যোনে গুৱাহাটী হাই কোৰ্টৰ জুনিয়ৰ এডমিনিষ্ট্ৰেটিভ এছিষ্টেণ্ট এক্সামৰ বাবে প্ৰিপাৰেচন কৰি আছে আৰু তাৰ লগতে আমাৰ টেলিগ্ৰামৰ গ্ৰুপটো জয়েন কৰক য'ত আপুনি ফ্ৰী অফ কষ্ট বহুতখিনি ষ্টাডি মেটেৰিয়েল মক টেষ্ট এভেইল কৰিবলৈ সক্ষম হ'ব আমাৰ টেলিগ্ৰামৰ গ্ৰুপৰ যি জয়েনিঙৰ লিংক আছে সেইটো আমাৰ ভিডিঅ' ডেছক্ৰিপশ্যনতে দিয়া আছে লগতে মেম্বাৰশ্বিপৰ কথা মই আপোনালোকক আগে কৈছো এণ্ড মোষ্ট ইম্পৰ্টেণ্টলি ডু টেক পাৰ্ট ইন দ্য পোল ঠিক আছে টেক একাডেমীৰ আমাৰ যি টেলিগ্ৰাম চেনেল আছে তাত হওক বা ইউটিউবত হওক আপোনালোকে এই পোলটোত নিজৰ অপিনিয়নটো দিয়ক
so that we can come to a conclusion আমি যাতে এটা ফাইনালাইজ কৰিব পাৰো যে কোৰ্সটো ষ্টাৰ্ট কৰো নে নকৰো নে আপোনালোকে কি বিচাৰে হেতু যাতে আমি ভাল ধৰণে জানিব পাৰো তাৰ বাবে আমাৰ এই পলত মানে ভাগ লওক আৰু এটা কথা মই কৈ দিও যে আমাৰ এই যি কোৰ্স হয় যদি আমি তাক ষ্টাৰ্ট কৰাৰ ডিসিশন ফাইনাল কৰো তেন্তে it will definitely be at a very low cost যেটো সকলোৰে বাবে এফৰ্ডেবল থাকিব এটা সবৰ বাবে এফৰ্ডেবল হোৱা প্ৰাইচতে এই কোৰ্সটো দিয়া হ'ব I assure you that বাকি ধন্যবাদ see you in the next video